নমস্কাৰ সকলোকে পুংখানুপুংখ জ্ঞান চেনেলটোলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আমি এইটো ভিডিঅ'ৰ যোগেদি যিটো আহোম কিংডমৰ যিটো মেইন টাইমলাইন, সেই টাইমলাইনটো মেইনলি চাবলৈ ওলাইছোঁ যে কোনজন ৰজাৰ পাছত কোনজন ৰজাই শাসন কৰিছিলে। আৰু ইয়াতে আমি বিশেষকৈ ইমানকৈ ৰিলেটেড ইভেণ্টকেইটা আমি বেছিকৈ ইনক্লুড কৰা নাই, যিকেইটা মেইন ইভেণ্ট সেইকেইটা ইনক্লুড কৰিছোঁ অলপকৈ, আৰু মেইন কেপিটেলখিনি অকণমান চাম, আৰু লগতে দুই এটা ইম্পৰ্টেণ্ট পইণ্ট আমি একেলগে চাবলৈ ওলাইছোঁ। এইটো আচলতে এটা বহুতকেইজন ফলোৱাৰ্ছে কমেণ্ট কৰিছিলে যে আহোম কিংডমৰ মানে ৰজাসকলৰ মানে শাসনকালৰ বিশেষকৈ বছৰটো মানে চবতে বেলেগ বেলেগকৈ পোৱা যায়, এইটোৰ ওপৰত এটা মানে ভাল ভিডিঅ' এটা লাগে বুলি বহুতে কমেণ্ট কৰিছিলে দুজন তিনিজন মানে। তো এইটো হয়ো দৰকাৰী হয়, কাৰণ আমি সকলোৱে জানো যে আমাৰ আছাম হিষ্ট্ৰীত চুকাফাই প্ৰথম বুৰঞ্জী লিখাৰ কথাটো আৰম্ভ কৰিছিলে। বুৰঞ্জী মানে হৈছে নজনা কথা ভঁৰাল, আৰু তেওঁ যিহেতু নিজেই বুৰঞ্জী লিখাৰ প্ৰথাটো আৰম্ভ কৰিছিলে, আৰু আমাৰ অসম হিষ্ট্ৰীত আহোম কিংডমৰ মানে অৱদান যথেষ্ট, 1228 খ্ৰীষ্টাব্দৰ পৰা 1826 খ্ৰীষ্টাব্দলৈকে সেইখিনি সময়, গতিকে আমি সেই টাইমলাইনটো মানে একদম গোটেইখিনি মনত নাৰাখিলেও অলপ জনাটো দৰকাৰী। এতিয়া প্ৰথমতে আমি চাবলৈ ওলাইছোঁ, সকলোৱে জানো যে চুকাফাই আহোম সাম্ৰাজ্য প্ৰতিষ্ঠা কৰিছিলে আৰু 1228 খ্ৰীষ্টাব্দত প্ৰতিষ্ঠা কৰিছিলে। প্ৰথম ৰাজধানী আছিলে চৰাইদেউ। 1228 খ্ৰীষ্টাব্দত চুকাফাই অসমত আহোম সাম্ৰাজ্যৰ প্ৰতিষ্ঠা কৰিছিলে আৰু প্ৰথম ৰাজধানী আছিলে চৰাইদেউ। তাৰপিছত চুকাফাৰ পিছতে ৰজা হয়, আৰু চুকাফা টোটেল 40 বছৰ কাল ৰজা আছিলে, আৰু আমি তেখেতে প্ৰতিষ্ঠা কৰা আহোম সাম্ৰাজ্য প্ৰায় 40 ৰজাই শাসন কৰিছিলে, আৰু সেইখিনি সময়ত ৰাজধানী আছিলে চৰাইদেউ। চুকাফাৰ পাছত ৰজা হয় চুটুফা। চুটুফা 1268 খ্ৰীষ্টাব্দৰ পৰা 1281 খ্ৰীষ্টাব্দলৈকে ৰজা হয়। চুটুফা আছিলে চুকাফাৰ পুত্ৰ, আৰু তেখেতে কৌশলেৰে কছাৰী ৰাজ্য দখল কৰিছিলে। চুটুফা কৌশলেৰে কছাৰী ৰাজ্য দখল কৰিছিলে। ইয়াতে এটা ইম্পৰ্টেণ্ট পইণ্ট মই আগতেও কৈছোঁ, যেতিয়া এটা বংশৰ, যেতিয়া এটা ডাইনাষ্টিৰ এজন বহুত প্ৰভাৱশালী ৰজাৰ আমি কথা আমি জানিব লগা হয়, তেতিয়া এটলিষ্ট তেখেতৰ পিতাকৰ নাম আৰু বা পুত্ৰৰ নাম অকণমান মানে জনা দৰকাৰী। বিশেষকৈ এই ক্ষেত্ৰত মানে আমি অকণমান জনা দৰকাৰী যে চুকাফাৰনো পুত্ৰৰ নাম কি আছিলে। ঠিক আছে, চুকাফাৰ পুত্ৰৰ নাম আছিলে চুটেউফা। চুটেউফাৰ পিছতে আহে চুবিনফা। চুবিনফাৰ সময়ত, চুবিনফাৰ মেইন টাইমলাইনটো এনেকুৱা, 1281 to 1293 AD, আৰু এইখিনি সময়তে সেই সাতঘৰীয়া আহোমৰ সৃষ্টি হৈছিলে, আৰু তেখেতৰ দিনতেই বুঢ়াগোহাঁই আৰু বৰগোহাঁই আণ্ডাৰত মানে প্ৰজাসকলক শাসনৰ মানে মেইন লিডাৰশ্বিপটো ভগাই দিয়া হৈছিলে, মানে শাসন কৰা লিডাৰশ্বিপটো বুঢ়াগোহাঁই আৰু বৰগোহাঁইৰ মাজত। তাৰপিছতে আহে চুক্ৰামফা। চুক্ৰামফাৰ সময়ত বিশেষকৈ কমতা ৰাজ্য আক্ৰমণ কৰা হৈছিলে এইখিনি সময়ত, আৰু পিছত সন্ধিও হৈছিলে বাৰু। তো এইখিনি, এইটো ষ্টাইলত চুকাফা, চুটেউফা, চুবিনফা, চুকামফা। আৰু চুকামফাৰ টাইমলাইনটো এনেকুৱা, শাসনকালৰ 1293 to 1332 AD, এইখিনিলৈকে মানে আমাৰ কেপিটেল কিন্তু চৰাইদেউৱে হৈ আছে এতিয়ালৈকে। অলপ পিছত মানে কিন্তু নেক্সট চৰাইদেউৰ পৰা শ্বিফ্ট হ'ব চৰগুৱালৈকে, কিন্তু এই চাৰিজনৰ সময়ত কেপিটেল আছে চৰাইদেউ। তাৰপিছতে আহে চুকামফা। চুকামফাৰ টাইমলাইনটো এনেকুৱা, 1332 to 1364 AD, আৰু তাৰ পিছতে অলপ অৰাজক হয়, ইণ্টাৰগাম হয় এই 1364ৰ পৰা 1369, সেইখিনি অৰাজক হয়, মানে যেনেকুৱা আমাৰ যেনে ৰাষ্ট্ৰপতি শাসন হয়, যেনেকৈ আমি যেতিয়া আমি চিফ মিনিষ্টাৰসকলৰ বিষয়ে পঢ়িছোঁ যে কেশৱ চন্দ্ৰ গগৈ বা আনোৱাৰা টাইমুৰৰ শাসনকালৰ আগে পিছে এনেকৈ প্ৰেচিডেণ্ট ৰুল বলবৎ কৰা হৈছিল, সেই বস্তুটোৱে মানে সেইখিনি যেতিয়া অৰাজক হয়, মূল শাসন দায়িত্বত মানে নাথাকে, কোনোবা ইনচাৰ্জ থাকে বা বুঢ়াগোহাঁই বা বৰগোহাঁইৰ ওপৰত দায়িত্ব দিয়া থাকে মন্ত্ৰী হাতত। তো এইটো হ'ল
অৰাজকৰ সময় এটা 1364 পৰা 1369 প্ৰায় মানে 5 বছৰ কাল ইন্টাৰক নাম আহি আছে মানে কি তাৰ পিছতে আহে সুতুফা সুতুফাৰ টাইমলাইনটো 1369 পৰা 1376 এডি সেইখিনি সময়ত কিন্তু এটা কথা প্ৰথমতে মানে ৰজাই সুতিয়া সাম্ৰাজ্যৰ লগত অলপ সন্ধি কৰিছিলে কিন্তু সুতিয়া ৰজাই কিন্তু বুদ্ধি কৰি সুতুফাক মানে বধ কৰিছিলে নাও খেললৈ নিমন্ত্ৰণ কৰি পেলাই তাৰপিছত যিহেতু ৰজাক মাৰি দিয়া গ'ল গতিকে আকৌ অৰাজক হৈ গ'ল 1376 পৰা 1380 এডি এই বস্তুটোৰ ৰঙা পৰ্চনটো মানে অৰাজক মানে মেইন ৰুলাৰে শাসন কৰা নাই হয়তো মন্ত্ৰীসকলে সেইখিনি সময়ত শাসন কৰিছিলে ৰাজ্যখন তাৰপিছতে আহে টায়ুখামটি টায়ুখামটিৰ শাসনকালটো এনেকুৱা 1380 পৰা 1389 যিহেতু তেখেতৰ দেউতাকক মাৰি দিয়া গৈছিলে চুতীয়াসকলৰ দ্বাৰা গতিকে তেওঁ চুতীয়া সাম্ৰাজ্য আক্ৰমণ কৰিছিলে তাৰপিছতে আকৌ অৰাজক হয় 1389 পৰা 1397 এডিলৈকে তাৰপিছতে শাসনভাৰ গ্ৰহণ কৰে চুগাংফা যাক বামুণি কোঁৱৰ বুলি জনা যায় এটা ব্ৰাহ্মীণ পৰিয়ালত ডাঙৰ হোৱাৰ কাৰণে তেখেতক বামুণি কোঁৱৰ বুলি জনা যায় চুগাংফা নাম হয় বামুণি কোঁৱৰ শাসনকালটো আছিলে 1397 পৰা 1407 এডি চুগাংফাৰ সময়ত বিশেষকৈ ইম্পৰ্টেণ্ট পইণ্ট হ'ল হিন্দু আচাৰ নীতি তেখেতে প্ৰথম গ্ৰহণ কৰিছিলে যিহেতু ব্ৰাহ্মীণ পৰিয়ালত ডাঙৰ দীঘল হৈছিলে আৰু সিঙৰি ঘৰত উঠা নীতিটো তেখেতে প্ৰৱৰ্তন কৰিছিলে তাৰপিছতে ৰজা হয় চুগাংফা 1407 পৰা 1422 এডি সেইখিনি সময়ত ইমান ইম্পৰ্টেণ্ট তেনেকুৱা পৰিৱৰ্তন নাই তাৰপিছতে ৰজা হয় চুফাকফা 1422 পৰা 1439 এডি তাৰপিছতে হয় চুচেনফা 1439 পৰা 1488 এডি তাৰপিছত চুহেনফা 1488 পৰা 1493 এডি তাৰপিছত চুপিনফা 1493 পৰা 1497 এডি সেইখিনি সময়ত ইমান ইম্পৰ্টেণ্ট তেনেকুৱা পৰিঘটনা নাই যিহেতু আগৰ সময়খিনি সেইকাৰণে তেনেকৈ এডো কৰা নাই কিন্তু এইখিনিৰ পৰা অলপ ইম্পৰ্টেণ্ট হয় এইখিনিৰ পৰা যেনেকৈ প্ৰথম হিন্দু টাইটেল গ্ৰহণ কৰা ৰজা হৈ গ'ল চুহুংমুং যাক দিহিঙীয়া ৰজা বুলি কোৱা হয় আচলতে এইখিনি সময়ত এইখিনিতে এটা বস্তু পইণ্টটো থাকি গৈছে এইটো হৈছে কি বামুণি কোঁৱৰ মানে চুগাংফাৰ সময়ত কেপিটেলখন চৰাইদেউৰ পৰা চৰগুৱালৈ শ্বিফ্ট কৰা হৈছে চুগাংফা বা বামুণি কোঁৱৰৰ সময়ত কেপিটেল শ্বিফ্ট হৈছিলে চৰাইদেউৰ পৰা চৰগুৱালৈ তাৰপিছত চৰগুৱা হৈ আছে কিন্তু দিহিঙীয়া ৰজা মানে চুহুংমুঙৰ সময়ত কেপিটেল শ্বিফ্ট হৈছিলে আকৌ চৰগুৱাৰ পৰা বকটা এই বকটা নামৰ জেগাটো যিহেতু দিহিং নৈ পাৰত আছিলে গতিকে তেখেতক দিহিঙীয়া ৰজা বুলিও কোৱা হয় চুহুংমুঙক কিয় দিহিঙীয়া ৰজা বুলি কোৱা হয় চুহুংমুঙে যিখন কেপিটেল শ্বিফ্ট কৰিছিলে জেগাটো হ'ল বকটা এই বকটাৰ জেগাখন দিহিং নৈ পাৰত কাৰণে দেশ দিহিঙীয়া ৰজা বুলি কোৱা হয় আৰু তেখেতৰ টাইম লাইনটো হ'ল 1497 পৰা 1539 এডি আৰু এই চুহুংমুঙৰ দিনত ইম্পৰ্টেণ্ট পৰিঘটনা হ'ল তেখেতৰ সময়ত হৈছে তুৰ্বকৰ আক্ৰমণ হৈছিলে আৰু তেখেতে প্ৰথম হিন্দু টাইটেল গ্ৰহণ কৰিছিলে তাৰপিছতে আহে চুকলেংমুং বা গড়গাঁৱৰ ৰজা আচলতে তেখেতে কেপিটেল শ্বিফ্ট কৰিছিলে বকটাৰ পৰা গড়গাঁৱলৈ সেইকাৰণে তেখেতক গড়গাঁৱৰ ৰজা বুলি কোৱা হয় শাসনকালটো আছিলে 1539 পৰা 1552 এডি সেইখিনি সময়ত বিশেষকৈ ইম্পৰ্টেণ্ট পৰিঘটনা হ'ল পিছলি পৰিয়াৰ ৰণটোৰ কাৰণে বিখ্যাত সেইখিনি সময় আৰু সেইখিনি সময়তে আহোম কইন ইন্ট্ৰডিউচ কৰা হৈছিলে চুকলেংমুঙৰ সময়ত তাৰপিছতে আহে চুকাম্ফা বা খুৰা ৰজা আচলতে হাতীৰ পৰা পৰি পেলাই অলপ দুখ পাইছিলে ভৰিটোত মানে সেইকাৰণে তেখেতক খুৰা ৰজা বুলি কোৱা হয় 1552 এডিৰ পৰা 1603 এডিলৈকে শাসন কৰিছিলে তাৰপিছতে আহে চুচেংফাক প্ৰতাপ সিংহ বুলি কোৱা হয় আৰু প্ৰতাপ সিংহ আকৌ বুদ্ধি স্বৰ্গনাৰায়ণ বুলিও কোৱা হয় বিদ্ধ স্বৰ্গনাৰায়ণ বুলিও কোৱা হয় গজপতি বুলিও কোৱা হয় এই প্ৰতাপ সিংহৰ সময়ত আকৌ পাইক প্ৰথা আৰু পচা প্ৰথাৰ প্ৰচলন হৈছিলে আৰু বৰফুকন বৰবৰুৱা পদৰ সৃষ্টি হৈছিলে আৰু তেখেতে অসমীয়া ভাষা লিখা মেলা কৰিবলৈ তেখেতে উপদেশ দিছিলে আৰু ডাঙৰ এটা সন্ধি হৈছিলে সেইটো হ'ল অসুৰৰ আলি সন্ধি
during Pratap Singh. Pratap Singh or Hakonor Kaldu Hul 1603 pra 1641 AD. Tikinte Bokini Mogolaro Ahomor conflict to his Kinikumate. Tabisote Ahe Surampa, Bab Hogarota. আসলে এখেতক বহুত কম দিনৰ কাৰণে দিয়া হৈছিল বাপটো ইখানে যেহেতু বাপটো ভাঙি দিয়া হল ডেডিকেশনটো ভাঙি দিয়া হল গটিকে ভঙা ৰজা বুলি কোৱা হয় 1641 এডিৰ পৰা 1644 এডি মানে 3 বছৰ কাৰণে তেখেতক দিয়া হৈছিল মানে আটৰাই দিয়া হৈছিল মানে তেখেতৰ শাসন ব্যৱস্থা ইমান ঠিক নাছিল গটিকে চালি জাৰি সাহেবে তেখেতক যেহেতু মানে ডেডিকেশনৰ পৰা আটৰাই দিয়া হৈছিল সেকাৰণে ভঙা ৰজা বুলি কোৱা হয় তাৰ পিছতে ৰজা হয় সুতিনফা বা যাক নৰিয়া ৰজা বুলি কোৱা হয় আসলে তেখেত অকমান অকুখী আছিল আৰু অকমান পূজাও আছিল হে কাৰণে কেকুৰা ৰজা বা নৰিয়া ৰজা বুলি কোৱা হয় 1644 এডি পৰা 1648 এডি লৈকে তেখেতে শাসন কৰিছিল তাৰ পিছতে ৰজা হয় সুতামলা বা জয়ধ্বজ সিংহ তেখেতৰ সময়তে ইম্পৰ্টেন্ট পৰিঘটনা হৈ গ'ল মিৰজুমলাৰ আক্ৰমণ এই মিৰজুমলাৰ আক্ৰমণৰ সময়ত তেখেতে অকমান মানে পলাবলৈ বাধ্য হৈছিল সেইকাৰণে তেখেতক ভগনীয়া ৰজা বুলি কোৱা হয় এইখিনি সময়তে এটা ইম্পৰ্টেণ্ট পইণ্ট হ'ল জয়ধ্বজ সিংহই প্ৰথমতে হিন্দু ধৰ্ম গ্ৰহণ কৰিছিল মানে বৈষ্ণৱ ধৰ্ম গ্ৰহণ কৰিছিল আহোমসকলৰ ৰজাসকলৰ ভিতৰত প্ৰথম হিন্দু ধৰ্ম গ্ৰহণ কৰা ৰজা হ'ল জয়ধ্বজ সিংহ আৰু এইখিনি সময়তে মিৰজুমলাৰ আক্ৰমণৰ পিছতে এটা শিলাজাৰি ঘাটৰ সন্ধি হৈছিল 1663 এডি তেওঁ শাসনকাল হ'ল 1648 ৰ পৰা 1663 এডি তাৰ পিছতে ৰজা হয় সুপংমু বা চক্ৰধ্বজ সিংহ 1663 পৰা 1670 এডি চক্ৰধ্বজ সিংহৰ সময়তে মেইনলি শৰাইঘাটৰ যুদ্ধৰ কাৰণে যুঁজা আৰম্ভ হৈছিল আৰু সেইখিনি সময়তে পাণ্ডু পুনৰুদ্ধাৰ হৈছিলে 1667 ত আৰু এটা ইম্পৰ্টেণ্ট ৰণ হ'ল আলাগৈ ৰণ 1669 সেইকেইটা হৈছিলে চক্ৰধ্বজ সিংহৰ সময়তে তাৰপিছতে আহে সুন্যাতফা বা উদয়াদিত্য সিংহ যাৰ শাসনকাল আছিলে 1670 পৰা 1672 এডি সেইখিনি সময়ত বিশেষকৈ ইম্পৰ্টেণ্ট হ'ল 1671 ৰ শৰাইঘাটৰ যুদ্ধ য'ত নেকি আহোমৰ সেনাপতি আছিলে লাচিত বৰফুকন আৰু মোগলৰ সেনাপতি আছিলে ৰামসিংহ সেইটো হ'ল 1671 ৰ শৰাইঘাটৰ যুদ্ধ তাৰপিছতে ৰজা হয় শুক্লাম্ফা বা ৰামধ্বজ সিংহ 1672 পৰা 1674 তাৰপিছত চুহুম 1674 পৰা 1675 তাৰপিছতে গোবৰ ৰজা 1675 পৰা 1670 মানে খুব কম দিনৰ কাৰণে ৰজা হৈছিলে গোবৰ ৰজা তাৰপিছতে সুজিনফা 1675 পৰা 1677 এডি সুদৈফা 1677 পৰা 1679 এডি তাৰপিছতে আহে সুলিকফা যাক কোৱা হয় ল'ৰা ৰজা আৰু যাৰ নাম হিন্দু নাম হ'ল ৰত্নধ্বজ সিংহ 1679 ৰ পৰা 1681 সেইখিনি সময়তে লালু খোলা বৰফুকনে কিছুমান কুকাৰ্য কৰিছিলে সমাজত এই ৰত্নধ্বজ সিংহ বা ল'ৰা ৰজাৰ লগত মিল হৈছিলে তাৰপিছতে ৰজা হয় সুপাতফা বা গদাধৰ সিংহ এই গদাধৰ সিংহই কেপিটেলখন শ্বিফ্ট কৰিছিলে বৰকলালৈকে বৰকলাটো জেগাটো গড়গাঁৱৰ ওচৰতে এটা জেগা আৰু গদাধৰ সিংহৰ সময়ত ইম্পৰ্টেণ্ট পৰিঘটনা হ'ল ইটাখুলিৰ ৰণ 1682 তাৰপিছত তেখেতে আকৌ যুঁজৰালি বনাইছিলে উমানন্দ দেৱালয় বনাইছিলে মাটি জৰীপ কৰাইছিলে গদাধৰ সিংহই তেখেতৰ শাসনকালটো হ'ল 1681 ৰ পৰা 1696 এডি আৰু সেইখিনি সময়ত ৰাজধানী আছিলে বৰকলা আমি সকলোৱে জানো যে গদাধৰ সিংহৰ আৰু জয়মতীৰ পুত্ৰ আছিলে লাই আৰু লেচাই সেই লাইয়ে পিছত ৰুদ্ৰসিংহ নাম লৈ পেলাই ৰজা হয় আৰু তেখেতৰ আহোম নাম হ'ল সুক্ৰামফা আৰু টাইমলাইনটো এনেকুৱা শাসনৰ 1696 ৰ পৰা 1714 এডি আৰু তেখেতে কেপিটেল শ্বিফ্ট কৰিছিলে ৰুদ্ৰসিংহই বৰকলাৰ পৰা ৰংপুৰলৈ আৰু সেইখিনি সময়ত বিশেষকৈ ইম্পৰ্টেণ্ট পৰিঘটনা হ'ল ৰুদ্ৰসিংহৰ সময়ত নামডাঙৰ সিংহৰ শিলৰ সাঁকো বনাইছিলে জয়দৌল আৰু জয়সাগৰ পুখুৰী খন্দুৱাইছিলে মাকৰ মাতৃৰ নামত বিহুৰ ৰাজকীয় মৰ্যাদা দিয়া হৈছিলে ৰুদ্ৰসিংহৰ দ্বাৰা নতুন ৰাজধানী ৰংপুৰ হৈছিলে নতুন খেল আৰু পদবীৰ কিছুমানৰ সৃষ্টি কৰিছিলে আৰু
তাৰোপৰি তেওঁৰ যি কাৰ্যকাল সেইটো চাই পেলাই গম পোৱা গৈছে যে তেওঁৱেই হৈছে আহোমসকলৰ শ্ৰেষ্ঠ নৃপতি, চবতকৈ ডাঙৰ বা পৰাক্ৰমী বা বহুত প্ৰভাৱশালী ৰজা আহোমসকলৰ গোটেই ৰজাসকলৰ ভিতৰত, 40 ৰজাৰ ভিতৰত। তাৰপিছতে ৰুদ্ৰসিংহই আচলতে ৰুদ্ৰসিংহৰ 5 পুত্ৰ আছিলে, আচলতে শিৱসিংহ, প্ৰমত্তসিংহ, বৰজনা গোসাঁই বা মোহনমালা, ৰাজেশ্বৰ সিংহ, লক্ষ্মীসিংহ। তেওঁ মৃত্যুৰ আগে আগে কৈছিলে যে তোমালোকে হাই কাজিয়া নকৰাকৈ এজনৰ পিছত এজনকৈ ৰজা হৈ যাবা, আৰু সেইটো তেওঁৰ পুত্ৰসকলে মানিছিলে, যাৰ কাৰণে তেওঁলোকে এজন এজনকৈ ৰজা হৈছে। যেনে শিৱসিংহ ৰুদ্ৰসিংহৰে পুত্ৰ, প্ৰমত্তসিংহ সেই ৰুদ্ৰসিংহৰে পুত্ৰ, ৰাজেশ্বৰ সিংহ ৰুদ্ৰসিংহৰ পুত্ৰ, আৰু পিছত লক্ষ্মীসিংহ আহিব সেই ৰুদ্ৰসিংহৰে পুত্ৰ। মানে ৰুদ্ৰসিংহৰ পুত্ৰসকলে এজন এজনকৈ ৰজা হৈছিলে। তো এই ৰুদ্ৰসিংহৰ আহোম নাম হ'ল শুক্ৰমখা। তাৰপিছত ৰজা হয় শিৱসিংহ, শিৱসিংহই আকৌ আহোম নাম হ'ল চুকানফা, চুকানফা। আৰু সেইখিনি সময়ত তেওঁৰ শাসনকালটো আছিলে 1714 পৰা 1744 AD। আচলতে সেইখিনি সময়ত কৃষ্ণৰাম ভট্টাচাৰ্যৰ পৰামৰ্শমতে তেওঁ আচলতে শাসন ভাৰত মানে এনেই নামতহে আছিলে। তেওঁৰ পত্নীসকলে যেনেকৈ বৰজা ফুলেশ্বৰী, বৰজা অম্বিকা, বৰজা সৰ্বেশ্বৰীয়েহে শাসনটো চলাইছিলে। আৰু সেইখিনি সময়তে গৌৰীসাগৰ পুখুৰী, তাৰপিছতে শিৱদৌল, শিৱসাগৰ পুখুৰী সেইখিনি বনোৱা হৈছিলে। সেইখিনি আমি নেক্সট ভিডিঅ'ত মানে মনুমেণ্টছখিনিত আমি একেলগে চাম, য'ত নেকি আমি সেই পুখুৰী বা দৌল বা ঘৰ সেইসমূহ আমি চাম কাৰ দিনত বনোৱা হৈছিলে। আৰু চবতকৈ ডাঙৰ কথা হ'ল সেই শিৱসিংহৰ পত্নী ফুলেশ্বৰী কুঁৱৰীৰ সময়তে মোৱামাৰীয়া বিদ্ৰোহৰ 20 ৰোপণ হৈছিল। তাৰপিছতে ৰজা হয় প্ৰমত্তসিংহ বা চুনেনফা, যাৰ শাসনকালটো হ'ল 1744 পৰা 1751 AD। প্ৰমত্তসিংহৰ সময়ত ইম্পৰ্টেণ্ট পৰিঘটনা হ'ল বৰ্তমানৰ যিটো আমি ৰংঘৰৰ ষ্ট্ৰাকচাৰ দেখা পাওঁ সেইটো প্ৰমত্তসিংহই ৰিকনষ্ট্ৰাক্ট কৰা। আচলতে ৰুদ্ৰসিংহই কাঠেৰে আৰু বাঁহেৰে প্ৰথমতে বনাইছিলে, কিন্তু প্ৰমত্তসিংহই সেইটো ৰিকনষ্ট্ৰাক্ট কৰিছিলে। প্ৰমত্তসিংহৰ টাইমলাইনটো 1744 পৰা 1751, আৰু সেইখিনি সময়তে গড়গাঁৱৰ সিংহদুৱাৰ আৰু শুক্ৰেশ্বৰ দেৱালয় বনাইছিলে এই প্ৰমত্তসিংহই। তাৰপিছতে ৰজা হয় ৰাজেশ্বৰ সিংহ বা চুৰেনফা, 1751 পৰা 1769 AD। তেওঁৰ দিনত বিশেষকৈ ইম্পৰ্টেণ্ট বহুতখিনিয়ে পইণ্ট আছে। ৰাজেশ্বৰ সিংহই বিশেষকৈ কাৰেংঘৰ সজাইছিলে, তলাতল ঘৰ সজাইছিলে, তাৰপিছতে সেইখিনি সময়ত লতাকোটা ৰণ হৈছিলে, নৱগ্ৰহ মন্দিৰ, বশিষ্ঠ মন্দিৰ, চিত্ৰাচল মন্দিৰ, হৰগৌৰী দেৱালয় এইসমূহ সলাইছিলে, সজাইছিলে। আকৌ আৰু এটা ইম্পৰ্টেণ্ট পইণ্ট হ'ল লতাকোটা ৰণ। লতাকোটা ৰণটো ইম্পৰ্টেণ্ট হয়, এই লতাকোটা ৰণটো হৈছিল ৰাজেশ্বৰ সিংহৰ শাসনৰ সময়তে। তাৰপিছতে ৰজা হয় লক্ষ্মীসিংহ, যিজন শেষৰজন পুত্ৰ লক্ষ্মীসিংহ বা চুনেওফা বুলি কয়, আহোম নাম চুনেওফা। তেওঁৰ শাসনকালটো 1769 পৰা 1780, আৰু এইখিনি সময়তেই মোৱামৰীয়া বিদ্ৰোহ আৰম্ভ হয়। লক্ষ্মীসিংহৰ সময়তেই মোৱামৰীয়া বিদ্ৰোহটো আৰম্ভ হয়। তাৰপিছতে ৰজা হয় গৰীনাথ সিংহ, যাৰ আহোম নাম আছিলে শ্বহীদ পাংখান, আৰু শাসনকাল আছিলে 1780 পৰা 1795 AD। এই গৰীনাথ সিংহই কেপিটেলটো শ্বিফ্ট কৰিছিলে যোৰহাটলৈ। মোৱামৰীয়া বিদ্ৰোহৰ মানে এনেকুৱা পৰিস্থিতি হৈ গৈছিলে, কেপিটেল শ্বিফ্ট কৰিব লগা হৈছিলে, যোৰহাটলৈ শ্বিফ্ট কৰিব লগা হৈছিল। আৰু ইম্পৰ্টেণ্ট হ'ল কেপ্টেইন ৱেলছৰ আগমন হৈছিলে এই গৰীনাথ সিংহৰ সময়তে, আৰু লক্ষ্মীসিংহৰ সময়তে মানে মোৱামৰীয়া বিদ্ৰোহ প্ৰথম হৈছিলে, আৰু গৰীনাথ সিংহৰ সময়তে মোৱামৰীয়া বিদ্ৰোহ দ্বিতীয় আৰু তৃতীয় হৈছিলে। তাৰপিছতে ৰজা হয় কমলেশ্বৰ সিংহ বা চুক্লিংফা, আৰু যাৰ শাসনকালটো আছে 1795 পৰা 1811 AD। সেইখিনি সময়ত ইম্পৰ্টেণ্ট হ'ল কমলেশ্বৰ সিংহৰ সময়ত দণ্ডুৱাদ্ৰোহ, হৰদত্ত আৰু বীৰদত্তৰ দণ্ডুৱাদ্ৰোহৰ কাৰণে এইখিনি সময়ত বিখ্যাত। তাৰপিছতে ৰজা হয় চন্দ্ৰকান্ত সিংহ, চন্দ্ৰকান্ত সিংহৰ সময়তে মানৰ আক্ৰমণ আৰম্ভ হয়। তেখেতৰ আহোম নাম আছিলে চুদিংফা, আৰু শাসনকাল আছিলে 1811 পৰা 1818 AD। মানৰ আক্ৰমণ তেখেতৰ সময়তে হৈছিল প্ৰথম, চন্দ্ৰকান্ত সিংহৰ সময়তে হৈছিলে। তাৰপিছতে আহে শাসন ভাৰ পুৰন্দৰ সিংহ, 1818 পৰা 1819 AD।
তারপিছতে আহে চন্দ্রকান্ত সিংহ যার আহোম নাম সুদিংফা 1819 পৰা 1821 এই পুৰন্দৰ সিংহৰ সময়তে মানৰ দ্বিতীয় আক্ৰমণ হয় আৰু চন্দ্রকান্তৰ সিংহৰ সময়তে মানৰ তৃতীয় আক্ৰমণ হয় মানৰ দ্বিতীয় আক্ৰমণ আৰু তৃতীয় আক্ৰমণ তাৰপিছতে যোগেশ্বৰ সিংহৰ সময়ত নামতহে আচলতে আহোমে শাসন কৰিছিল বুলি কৰিব পাৰি এইখিনি সময়ত মানেই শাসন কৰিছিল 1821 পৰা 1822 এডি আৰু এই যোগেশ্বৰ সিংহৰ ভগ্নীকে মানৰ ৰজালে বিয়া উলিয়া হৈছিল মানে ক'ব গ'লে মানৰ ৰজা ভনী জয়াকৰ দ্বাৰা মানে আহোম সাম্ৰাজ্য শাসন কৰা হৈছিল বুলি ক'ব পাৰি আৰু মানে ইনডাইৰেক্টলি মানে শাসন কৰিছিল সময়ত তাৰপিছত আকৌ আমি সকলোৱে জানো 1826ত ইয়াণ্ডাবু সন্ধি হয় আৰু এই ইয়াণ্ডাবু সন্ধিৰ পাছত যেতিয়া ব্ৰিটিছসকলে দেখিলে যে 1828ত গোন্ধৰ কোঁৱৰৰ বিদ্ৰোহ 1830ত আকৌ পিয়লি ফুকনৰ ফাঁচি দিয়া হৈছিলে গতিকে মানে এইখিনি সময়ত তেওঁলোকে চালি জাৰি চালে দেখিলে যে ইমান 600 বছৰীয়া শাসনকাল থকা এটা ডাঙৰ সাম্ৰাজ্য বা এনেকৈ একেলগে ঘপককৈ বশ কৰিব পৰাটো মানে পচিবল নহ'ব গতিকে আকৌ পুৰন্দৰ সিংহক মানে ৰজা গড়তলীয়া ৰজা হিচাপে মানে বহাই দিলে আকৌ পুৰন্দৰ সিংহ সেইকাৰণে ইয়াণ্ডাবু সন্ধিৰ পাছতো আকৌ আহোমৰ এজন ৰজা পুৰন্দৰ সিংহই শাসন কৰিছিলে 1833 পৰা 1838 মানে গোটেই অসমৰ বাকীখিনি পৰ্চন তেওঁলোকে ডাইৰেক্টলি শাসন কৰিছিলে কিন্তু আপাৰ আছাম পৰ্চনটো ডাইৰেক্টলি শাসন কৰা নাছিলে পুৰন্দৰ সিংহৰ দ্বাৰাই শাসন কৰাইছিলে কৰতলীয়া ৰজা হিচাপে মানে তো এনেকেই আহোম সাম্ৰাজ্যৰ 40জন ৰজাই প্ৰায় 600 বছৰ কালৰ শাসনৰ উল পৰিছিলে বাহিৰে এইখিনিতে আমি সেইখিনি সময়ত জনা দৰকাৰী যে যেতিয়া আহোম কিংডম আছিলে আহোম কিংডমৰ সময়ত এইটো হ'ল মধ্য মেডিভেল আছাম হ'ব মেডিভেল আছাম হিষ্ট্ৰী সেইখিনি সময়ত আহোম কিংডমৰ ওচৰে পাজৰে বাৰভূঞাসকল আছিলে চুতীয়া কিংডম আছিলে কোচ কিংডম আছিলে জয়ন্তীয়া কিংডম আছিলে কছাৰী কিংডম আছিলে মটকসকল আছিলে চিংকো আছিলে খাম্পি আছিলে এই পৰ্চনটোত এনেকৈ মানে সেই মেডিভেল আছামত বিভিন্ন জেগাত বিভিন্নজন ৰজাই শাসন কৰি আছিলে আৰু লাহে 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 আহোম সাম্ৰাজ্যে গোটেই সকলোকে বশ কৰি পেলাই সাত ৰজাক আঁতৰাই পেলাই একজন ৰজা কৰিছিলে আচলতে আহোম ৰজাসকলে ইয়াতে কেইটামান ইম্পৰ্টেণ্ট পইণ্ট একেলগে এড কৰিছোঁ সেইকেইটা হ'ল মোৱামৰীয়া বিদ্ৰোহ আমাৰ আহোম সাম্ৰাজ্যৰ পতনৰ মূল কাৰণটো হ'ল মোৱামৰীয়া বিদ্ৰোহ এই মোৱামৰীয়া বিদ্ৰোহ তিনিটা ফেজত হৈছিলে ফেজ ওৱান বা মোৱামৰীয়া বিদ্ৰোহ ওৱান মোৱামৰীয়া বিদ্ৰোহ টু মোৱামৰীয়া বিদ্ৰোহ থ্ৰী ডিউৰিং লক্ষ্মী সিংহ মোৱামৰীয়া বিদ্ৰোহ ওৱান ইন 1769 ডিউৰিং গৰীনাথ সিংহ মোৱামৰীয়া বিদ্ৰোহ টু 1782 ডিউৰিং গৰীনাথ সিংহ মোৱামৰীয়া বিদ্ৰোহ থ্ৰী 1786 এই হ'ল তিনিলানি মোৱামৰীয়া বিদ্ৰোহ আৰু এইটো বহুত দীঘলীয়া আছিলে মোৱামৰীয়া বিদ্ৰোহটো যদিও এইটো ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড বুলি কয় এনেকুৱা আছিলে টোটেল ডিউৰেশ্যনটো 1769ৰ পৰা প্ৰায় 1805 এই দিন তাৰপিছতে মোৱামৰীয়া বিদ্ৰোহটো হ'ল আমাৰ ঘৰুৱা বিদ্ৰোহ কিন্তু বুৰ্মিজ ইনভেজন মানে বাহিৰৰ পৰা আহি পেলাই আমাৰ আক্ৰমণ কৰিছিলে বুৰ্মিজ মানে হৈছে ম্যানমাৰৰ পৰা অহা আক্ৰমণ 1816ৰ পৰা 1824 তিনিটা ফেজত আকৌ বুৰ্মিজ বা মানৰ আক্ৰমণ হৈছিলে ফাৰ্ষ্ট বুৰ্মিজ ইনভেজন 1816 ছেকেণ্ড বুৰ্মিজ ইনভেজন 1819 থাৰ্ড বুৰ্মিজ ইনভেজন 1821 এনেদৰে তিনিটা ফেজত মানে মানৰ আক্ৰমণ হৈছিলে আৰু এই মোৱামৰীয়া বিদ্ৰোহ আৰু মানৰ আক্ৰমণৰ পাছতেই আমাৰ অসমৰ শাসন ব্যৱস্থা ব্ৰিটিছৰ অধীনলৈ গৈছে এতিয়া আমি যিহেতু অকণমান আহোম কেপিটেলখিনি আমি অকণমান টাচ কৰিছোঁ পইণ্টকেইটাত টোটেল 7টা কেপিটেল শ্বিফ্ট হৈছিলে মানে 7টা কেপিটেল বনিছিলে আহোমসকলৰ প্ৰথম এইটো আমি এইটো জানো যে মৈদাম হয় আৰু এইটো চৰাইদেউ হয় তো প্ৰথম কেপিটেল আছিলে চৰাইদেউ সেইটো সকলোৱে জানো কিন্তু চুকাফাই প্ৰথম ৰাজধানী প্ৰতিষ্ঠা কৰিছিল চৰাইদেউ কিন্তু পাছত চুদাংফা মানে বামুণী কোঁৱৰে চৰাইদেউৰ পৰা শ্বিফ্ট কৰিছিলে চৰগুৱালৈ তাৰপিছত চুহুংমুং মানে দিহিঙীয়া ৰজাই চৰগুৱাৰ পৰা শ্বিফ্ট কৰিছিল বকতালৈ চুকলেংমুং মানে গড়গাঁৱৰ ৰজাই বকতাৰ পৰা শ্বিফ্ট কৰিছিল গড়গাঁৱলৈ চুপাটফা বা গদাধৰ সিংহই গড়গাঁৱৰ পৰা বৰপনালৈ শ্বিফ্ট কৰিছিলে চুকৰাংফা বা ৰুদ্ৰসিংহই
ৰংপুৰলৈ শ্বিফ্ট কৰিছিলে, শ্বহীদ পাংখা বা গৰিনাথ সিংহই যোৰহাটলৈ শ্বিফ্ট কৰিছিলে। ছ' 1, 2, 3, 4, 5, 6, 7 সাতটা ৰাজধানী টোটেল আহোমসকলৰ সাম্ৰাজ্যৰ টোটেল সাতটা ৰাজধানী আছিল, চৰাইদেউ, চৰগুৱা, বকটা, গড়গাঁও, বৰকলা, ৰংপুৰ আৰু যোৰহাট। আৰু ইয়াতে তিনিটা পইণ্ট ইম্পৰ্টেণ্ট হয়। ফাৰ্ষ্ট এটা হ'ল হিন্দু আচাৰ নীতি, হিন্দু ৰিচুৱেলছ। প্ৰথম গ্ৰহণ কৰা আহোম ৰজা হ'ল চুদাংফা, বামুণী কোঁৱৰ। হিন্দু টাইটেল গ্ৰহণ কৰা প্ৰথম ৰজা হ'ল চুহুংমুং বা দিহিঙীয়া ৰজা। আৰু হিন্দু ধৰ্ম গ্ৰহণ কৰা প্ৰথম ৰজা হ'ল চুতামলা বা জয়ধ্বজী। এই তিনিটা পইণ্ট ক্লেছ হ'ব পাৰে, সেইকাৰণে ইম্পৰ্টেণ্ট হয়। হিন্দু ৰিচুৱেলছ চুদাংফা বা বামুণী কোঁৱৰ, হিন্দু টাইটেল দিহিঙীয়া ৰজা বা চুহুংমুং, হিন্দু ৰিলিজন চুতামলা বা জয়ধ্বজী। তো নেক্সট আমি ভিডিঅ'ত আমি চাম যে আহোম যিবিলাক মনুমেণ্ট আছিলে, যে ৰংঘৰ কোনে সজাইছিলে, কাৰেংঘৰ কোনে সজাইছিলে, তাৰপিছত নামডাঙৰ শিলৰ সাঁকো, তাৰপিছতে বাকী যিবিলাক দৌলবিলাক আছে, যিবিলাক পুখুৰী কোনে খন্দাইছিলে, সেই বস্তুখিনি চাম আমি, কোনটো বস্তু কাৰ দিনত হৈছিল, তাৰ লগতে বিভিন্ন ধৰণৰ মন্দিৰসমূহ কোন কাৰ কাৰ দিনত বনোৱা হৈছিলে, সেই বস্তুটো আমি এটা ভালকৈ চাবলৈ চেষ্টা কৰিম। সেইটোৱে এতিয়া ইয়াত আমি বিশেষকৈ কণ্টেণ্টখিনি কভাৰ কৰোঁতে আমি মেক্সিমাম পৰ্চনত এতিয়ালৈকে যিমানকেইটা ভিডিঅ' দিয়া হৈছে মেক্সিমাম পৰ্চনত আমি আছামিজ কণ্টেণ্ট ইউজ কৰিছোঁ। তাৰ মূল কাৰণটো আচলতে আমি ক'ব ওলাইছোঁ ইয়াতে এইখিনি পইণ্টত, আমি বিশেষকৈ লেংগুৱেজৰ ক্ষেত্ৰত আমি অকণমান বিশেষকৈ আমি গোটেই ভাৰতৰ মেপখন যদি ভালকৈ চাওঁ, আমি বহুত বস্তু শিকিব লগা আছে চাউথ ইণ্ডিয়াৰ পৰা। যেতিয়া ব্ৰিটিছসকল প্ৰথমতে আহিছিলে তেতিয়া গুৰুকুল শিক্ষা ব্যৱস্থাৰ প্ৰচলন আছিলে আমাৰ গোটেই ভাৰতত, আৰু গুৰুকুল শিক্ষা ব্যৱস্থাৰ এনেকুৱা ব্ৰিটিছসকলে ছাৰ্ভে কৰি পেলাই পাইছিলে যে চাউথ ইণ্ডিয়াত তেতিয়া টোটেল 100% লিটাৰেচি আছিলে আৰু নৰ্থ ইণ্ডিয়াত প্ৰায় 94% লিটাৰেচি আছিলে। এই বস্তুটো মানে তেতিয়াৰ পৰা এতিয়ালৈকে বস্তুটো মেইনটেইন হৈ আছে। এতিয়াও যদি ভালকৈ আমি গোটেই ভাৰতবৰ্ষৰ মানে এডুকেশ্যনত যিটো ডেভেলপমেণ্ট হৈছে সেই বস্তুটো যদি চাবলৈ যাওঁ, চাউথ ইণ্ডিয়াৰ সেই প্ৰভাৱটো এতিয়াও মানে সেনেকৈ 100%ৰ যিটো মানে ব্ৰিটিছসকলে আহোঁতে যিটো 100% পাইছিলে এতিয়াও তেওঁলোক যথেষ্ট আগবঢ়া। ইয়াৰ কাৰণটো হ'ল যে তেওঁলোকে যিটো ৰিজনেল লেংগুৱেজক যিটো ৰেচপেক্ট দিছে তাৰ কাৰণে, তাৰো সেইটো এটা মেইন কাৰণ মানে ক'ব গ'লে। তো মানে আমি নিজৰ ৰিজনেল লেংগুৱেজটোক আমি ৰেচপেক্ট দিব লাগে, যাৰ জৰিয়তে আমি নিজক আৰু বেছি আগুৱাই নিব পাৰোঁ। তেতিয়া আমি যদি আমি আসামৰ মেপটো যদি এনালাইজ কৰি চাওঁ, এতিয়া এইখিনি পৰ্চন হ'ল কাৰ্বি আংলং ইষ্ট, কাৰ্বি আংলং ৱেষ্ট, য'ত নেকি হ'ল কাৰ্বি আংলং অট'নমাছ কাউঞ্চিল। সেইখিনি জেগাত তেওঁলোকৰ কাউঞ্চিলৰ উদ্দেশ্য হ'ল তেওঁলোকৰ সংস্কৃতি, তেওঁলোকৰ ভাষা সংৰক্ষণ কৰা বা আপগ্ৰেড কৰা। তো সেইখিনি জেগাত মেইনলি ল'ৰা ছোৱালীখিনিয়ে হয়তো কাৰ্বি মিডিয়াম নহ'লে ইংলিছ মিডিয়ামত পঢ়া শুনা কৰিব। তেনেকৈ যদি নৰ্থ কাছাৰ হিলছটো চাওঁ, নৰ্থ কাছাৰ হিলছত ল'ৰা ছোৱালীখিনিয়ে কাউঞ্চিলৰ নীতি নিয়ম অনুসৰি হয় ইংলিছত পঢ়িব, নহয় হয়তো ডিমাচা লেংগুৱেজত পঢ়িব। ঠিক তেনেকৈ বৰাক ভেলীটো আমি সকলোৱে জানো যে বেংগলী ভাষাৰ প্ৰচলন হয়। ঠিক তেনেকৈ যদি বড়োলেণ্ডখিনি চাওঁ, পাঁচখন ডিষ্ট্ৰিক্ট টোটেল, কোকৰাঝাৰ, চিৰাং, বাক্সা, ওদালগুৰি আৰু তামোলপুৰ, পাঁচখন ডিষ্ট্ৰিক্ট মিলি পেলাই এইখিনি বড়োলেণ্ডৰ যিটো কাউঞ্চিল আছে তেওঁলোকৰ মূল উদ্দেশ্য হ'ল তেওঁলোকৰ সংস্কৃতি, তেওঁলোকৰ ভাষা সংৰক্ষণ কৰা, তেওঁলোকৰ ভাষাক লৈ পেলাই ডেভেলপমেণ্ট কৰা। তো সেইখিনি ল'ৰা ছোৱালীয়ে বিশেষকৈ বড়ো ভাষাত পঢ়িব, হয় ইংলিছত পঢ়িব। গতিকে ভালকৈ যদি চাবলৈ যাওঁ, কাৰ্বি আংলং, নৰ্থ কাছাৰ হিলছ, বৰাক ভেলী আৰু বড়োলেণ্ড, সেইখিনি পৰ্চনত ল'ৰা ছোৱালীখিনিয়ে মেক্সিমাম ইংলিছ লেংগুৱেজত পঢ়ে। এতিয়া আমি অকল ব্ৰহ্মপুত্ৰ ভেলীৰ এই পৰ্চনটো আৰু এই ইয়াৰে চাউথ ব্ৰহ্মপুত্ৰৰ মানে এই পৰ্চনটো, এইখিনি মানুহেই যি আমি অসমীয়া পঢ়িব পঢ়ি আছোঁ বা অসমীয়া আমি আলোচনা কৰি আছোঁ অসমীয়া, মানে যদি ভালকৈ চাব যাওঁ ইণ্ডিয়াৰে নহয় গোটেই ৱৰ্ল্ডৰ গোটেই ইউনিভাৰ্চৰ অকল এই পৰ্চনটোৱে আমি অসমীয়াত আলোচনা কৰোঁ বা অসমীয়াত কথা পাতোঁ বা অসমীয়াত পঢ়োঁ। গতিকে আমাৰ এটা বহুত ডাঙৰ দায়িত্ব আছে যে আমি অসমীয়া ভাষাটো আমিয়ে চৰ্চা কৰি পেলাই আমিয়ে আগুৱাই নিব লাগিব। গতিকে যিমানখিনি পাৰোঁ আমি চেষ্টা কৰিছোঁ যে কণ্টেণ্টখিনি মেইনলি আমি যেন মানে অসমীয়াত এক্সপ্ল'ৰ কৰিব চেষ্টা কৰোঁ, মানে যিখিনি আছাম হিষ্ট্ৰী, আছাম কালচাৰ,
সেইখিনি বস্তু আমি অসমীয়াতে যেন বেছিকৈ পাওঁ। এতিয়াও মেডিকেল কাউন্সিল আৰু AICTE চেষ্টা কৰিছে যে ৰিজনেল লেংগুৱেজত লাহেকৈ মেডিকেল কোৰ্চবিলাক, ইঞ্জিনিয়াৰিং কোৰ্চবিলাক তেওঁলোকে আনিবলৈ চেষ্টা কৰিছে। গতিকে বহুত ওপৰৰ পৰাও এটা প্ৰেছাৰ এটা আছে যে ৰিজনেল লেংগুৱেজত লাহে লাহে আৰু আপলিফ্ট কৰিব, মানে এতিয়া যিটো আমি মানে বৰ্তমান নোহোৱা কৰি পেলাইছিলোঁ। মানে এনেকুৱা হৈছিলে যে যদি কোনোবা আছামিজ মিডিয়ামত পঢ়া হয় পিছত মানে বহুত হীনমন্যতাত ভুগিব লগা হয় যে নাই ফিউচাৰে নাই, মানে সেনেকুৱা নহয়। আচলতে আমি নিজৰ ৰিজনেল লেংগুৱেজক বহুত ৰেচপেক্ট কৰিব লাগে, তেতিয়াহ'লে আমি বেলেগৰ লেংগুৱেজক ৰেচপেক্ট কৰিব শিকিম। তো আৰু ইয়াৰ লগত আমাৰ অভাৰঅল ডেভেলপমেণ্টতো সেইটো বহুত ডাঙৰ এটা এফেক্ট কৰে। আৰু যিটো আমি পাইছোঁ যে মিছনাৰীসকলে যেতিয়া ধৰ্ম প্ৰচাৰ কৰিবলৈ ইয়ালৈ আহিছিলে, তেওঁলোকে বস্তুটো এনালাইজ কৰি পেলাই চাই পেলাই কিন্তু তেওঁলোকে অসমীয়া ভাষা প্ৰচলন কৰিছিলে, হয়নে? তো সেইটো এটা কথা, আমি সেই বিষয়ে পিছত কেতিয়াবা আলোচনা কৰিম। তো ইয়াতে আমি মেইনলি উদ্দেশ্য মেইনলি মানে আমি উল্লেখ কৰিছোঁ যে আমি আছামিজ কণ্টেণ্ট আমি কিয় দিছোঁ বা কিয় দিয়া উচিত বা আমি অসমীয়াত কিয় আলোচনা কৰা উচিত। তো আমি পুংখানুপুংখ জ্ঞান চেনেলটোৰ যোগেদি আছাম হিষ্ট্ৰী, আছাম আৰ্ট এণ্ড কালচাৰ, আছাম জিঅ'গ্ৰাফি, আছামিজ লিটাৰেচাৰ, আছাম পলিটি বিষয়ে আমি মেইনলি ডিছকাছ কৰোঁ। তাৰোপৰি নেশ্যনেল পাৰ্ক, ব্ৰহ্মপুত্ৰ ৰিভাৰ ছিষ্টেম, ট্ৰিবিউটাৰিজ, সেই বিষয়েও আমি অলপ অলপ থমকৈ চাবলৈ চেষ্টা কৰিছোঁ। যদিহে ভিডিঅ'টোৰ কণ্টেণ্টখিনি উপযোগী বুলি ভাবিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰক আৰু নিজৰ লগৰখিনিকো জনাওক। থেংক ইউ ছ' মাছ।